गाइस नीलू ब्लॉग्स लय पुनर्बार आपोनालोकक आनेटी रेसिपी लय स्वागतम जानाइसु आजि मय एबिट मिठाई बनाइसु गटिके आपोनालके चाइलक मय केनेकय मिठाईटु बनालु भिडियोटु हेखलय साबो बुली मय आखा राखिसु जदि ভাল লাগে লাইক কৰিব শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব প্ৰথমতে মই বাউল এটা লৈছো তাত মই দুচামচ সুজি লৈছো আৰু ইয়াত মই গাখীৰ লৈ লৈছো চাৰি চামচ এটো চামচৰে ভালকৈ সুজিখিনি মই মিলাই লৈছো হৈ গৈছে এইখিনি মই সাইড কৰি থৈ দিম আনপিনা আন এটা বাউল লৈছো তাত মই দুচামচ ময়দা লৈছো ইয়াতে আপোনালোকে চাউলৰ গুড়ি ল'ব পাৰে আৰু ইয়াত মই একাপ গাখীৰৰ পাউডাৰ লৈছো আৰু বেকিং পাউডাৰ লৈছো মই এচামচ আৰু ঘি লৈছো মই দুচামচ এতিয়া মই গোটেইখিনি ভালদৰে চামচ এখনৰ এইখন চামচেৰে মই ভালদৰে মিলাই লৈছো এতিয়া মই হাতেৰে ভালকৈ আকৌ মোহাৰি লৈছো আৰু এতিয়া মই ইয়াত সুজি আৰু গাখীৰৰ মিশ্ৰণখিনি দি দিম গোটেইখিনি দি পেলাই মই আকৌ ভালদৰে এনেকৈ মোহাৰি দি পেলাই মই এটা ভালকৈ ডো এটা বনাই ল'ম ভালকৈ এইখিনি কৰি ল'ব লাগিব এয়া ডোটো হৈ গৈছে এতিয়া মই ইয়াৰে সৰু সৰুকৈ লাড়ু বনাই ল'ম মই মিডিয়াম আকাৰৰ কৰিম আপোনালোকে সৰু ডাঙৰ নিজা ইচ্ছা অনুযায়ী কৰি ল'ব তাৰ বাবে দুইখন হাত লাগিছে মই হাত দুখন চাফা কৰি ভালকৈ লৈছোঁ আৰু ইয়াত ঘি অকণমান হাতত লৈ পেলাই মই এনেকৈ সৰু সৰুকৈ লাড়ু বনাই লৈছোঁ এনেকৈ মই গোটেইকেইটা বনাই ল'ম গোটেইকেইটা লাড়ুমৰ হৈ গৈছে এয়া আনপিনে মই গেছটো অন কৰি তাত কেৰাহী এখন দি দিছোঁ ইয়াত মই একাপ পানী লৈছোঁ আৰু এইটো কাপৰ জোখেৰে মই চেনি লৈ ল'ম মই চেনি অকণমান কম লৈছোঁ আপোনালোকে যদি মিঠা বেছিকৈ খায় একাপে ল'ব পাৰে বা তাতকৈ বেছি ল'ব পাৰে কম খালে আৰু অকণমান কমাই দিব আৰু ইয়াত মই ইলাচি গুড়ি দিছোঁ এইটো মই নিজে ঘৰতে কৰি লৈছোঁ এইখিনি দি পেলাই মই এনেকৈ লৰাই দিছোঁ চামুচ এখনেৰে পানীখিনি উতলিব লাগিব এয়া মোৰ পানীখিনি উতলিছে এতিয়া মই গেছটো অফ কৰি তাত ঢাকনি এখন মই লগাই কেৰাহীটো মই ছাইড কৰি থৈ দিম এতিয়া আন এটা কেৰাহী লৈ লৈছোঁ ইয়াত মই ৰিফাইন অইল দি দিম তেলখিনি মই প্ৰথমতে গৰম কৰি লৈছোঁ আৰু এতিয়া মই লাড়ু এটা এটাকৈ দি দিম এইখিনি ফ্ৰাই কৰিব লাগিব মই লাইট ব্ৰাউন কৰি ল'ম গোটেইকেইটা দিয়া হৈ গৈছে এতিয়া মই চামুচ এখনেৰে ভালকৈ লাহে লাহে অকণমান লৰাই দি থাকিম আৰু অকণমান তেল ওপৰত দি দিম এয়া দেখিছেনে মোৰ কালাৰ আহিব ওলাইছে এয়া হৈ গৈছে কেমেৰাৰ কলা দেখাইছে আচলতে কলা হোৱা নাই এইটো এয়া মই গোটেইকেইটা প্লেট এখনত লৈ লৈছোঁ এয়া দেখিছেনে কিমান ধুনীয়া হৈছে এতিয়া আকৌ মই চেনিৰ পানীখিনি দি দিছোঁ কেৰাহীটো ইয়াত মই মিঠাইকেইটা দি দিম গোটেইকেইটা দি পেলাই মই 10 মিনিট সময় কুক হ'বলৈকে দিম ঢাকনি এখন লগাই পেলাই কুক হ'বলৈ এতিয়া অকণমান লৰাই দিছোঁ ঢাকনিখনো লগাই দিম 10 মিনিট সময় কুক হ'বলৈকে দিছোঁ হৈ গৈছে এতিয়া মই গেছটো অফ কৰি অকণমান মই এইখিনি এঘণ্টাৰ কাৰণে ঢাকি থৈ দিছিলোঁ এতিয়া এঘণ্টা পাৰ হৈ গৈছে এতিয়া প্লেট এখনত মই লৈ লৈছোঁ দেখিছেনে কিমান ছফ্ট হৈছে এইটো আপোনালোকে ইচ্ছা কৰি এনেকৈ খাব পাৰে কিন্তু মই ইয়াৰে বেলেগ এবিধ মিঠাই চেপ দি দিম আৰু সেই পানীতে মই এতিয়া ইয়াত গাখীৰৰ পাউডাৰ আকৌ লৈ লৈছোঁ চাৰি চামুচ লৈ লৈছোঁ মই এইখিনিও ভালদৰে অকণমান লৰাই দিছোঁ এনেকৈ লৰাই থাকিব লাগিব যাতে গোট খাই নাযায় আৰু ইয়াত লগতে ঘিউ এচামুচ দি দিছোঁ দি পেলাই এটা বাউলত মই এইখিনি কাঢ়ি লৈছোঁ এইখিনি গৰম অৱস্থাতে ভালকৈ হাতেৰে এনেকৈ মিহলাই ল'ব লাগিব
আৰু হৰ হৰকে মই এটো লাড়ু বনাই লম। এয়া লাড়ু হৈ গৈছে, এতিয়া অকণমান চেপেটা কৰি দিছোঁ আৰু অকণমান দুয়োখন হাতেৰে অকণমান বহলাই দিছোঁ। মোৰ ভিডিঅ'টো শেষলৈকে চাব আপোনালোকে, তেতিয়াহ'লে সহজতে বনাব পাৰিব। আৰু ইয়াত ভিতৰত লালমোহন দি পেলাই এনেকৈ চেপটো দি দিছোঁ। এইখিনি গোটেইখিনি মই কভাৰ কৰি ল'ম আৰু অকণমান লাড়ু নিচিনাকৈ হাতত ৰাউণ্ড কৰি ল'ম। এনেকৈ লৈ লৈছোঁ, এয়া দেখিছেনে কিমান ধুনীয়া হৈছে। এনেকৈ মই গোটেইকেইটা বনাই লৈছোঁ, বনাই অকণমান ঠাণ্ডা হ'বলৈ দিছোঁ। মানে 10 মিনিট মই ফ্ৰিজত থৈ দিছিলোঁ, এতিয়া ওলাই আনিছোঁ, আনি এনেকৈ দুফাল কৰি দিছোঁ। চাওকচোন কিমান ধুনীয়া হৈছে, খাবলৈকেও টেষ্টি হয়। আপোনালোকে এইদৰে এবাৰ ঘৰত বনাই খাই চাবচোন, যদি মোৰ ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে আপোনালোকে নিশ্চয় খাব। এনেকৈ মই গোটেইকেইটা কাটি লৈছোঁ আৰু ইয়াত মই ফুড কালাৰ দি দিম, এইটো অপশ্যনেল হয়, দিলে দেখাত অকণমান ধুনীয়া হয়। সেয়ে মই গ্ৰীণ কালাৰ দি দিছোঁ, আপোনালোকে যিকোনো ধৰণৰ কালাৰ ল'ব পাৰে। এয়া গোটেইকেইটা হৈ গৈছে, গতিকে আজিলৈ আহিছোঁ।